এবার অসম জাতীয় পরিষদক লৈ জুবিন গাৰ্গে কৰিলে এক বিতৰ্কিত মন্তব্য অসম জাতীয় পরিষদক ফটুয়া দল আখ্যা দিছে জুবিন গাৰ্গে কটন বিশ্ববিদ্যালয়ৰ এটা অনুষ্ঠানত এই মন্তব্য কৰিলে শিল্পীগৰাকী মূৰ হৈতে কা আন্দোলন কৰি দল খুলিলে একাংশ নেতাই কাম নাইকিয়া পাৰ্টি হেনো অসম জাতীয় পরিষদ সমান্তৰালকৈ এই কথাও উল্লেখ নকৰি কৰিবলৈ নাপাহৰিলে জুবিন গাৰ্গে যে জুবিন গাৰ্গ বিজেপিৰো কংগ্ৰেছৰো নহয় এজিপিৰো নহয় এজন ছাত্ৰৰ প্ৰশ্নৰ উত্তৰত অপ্ৰাসংগিকভাৱে এনে ধৰণৰ মন্তব্য আজি কৰিলে জুবিন গাৰ্গে আৰু জুবিন গাৰ্গৰ মন্তব্যৰ পিছতে স্বাভাৱিকতে এতিয়া ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে মই নেতৃত্ব নলওঁ কাৰণ পলিটিক্স নাই প্ৰথম কথা আই এম এ ছ'চিয়েল লেফটিষ্ট মই বিজেপিও নহয় কংগ্ৰেছো নহয় এ জি পিও নহয় আৰু এটা কি নতুন ওলাইছিলে যে কি নাম হা কিবা ফটুৱা পাৰ্টি এটা যে কি নাম কে জি পি চ' মই সেইবিলাক একো নহয় আমি ছ'চিয়েল লেফটিষ্ট মই মানুহৰ কাৰণে কাম কৰোঁ চ' মই সেইকাৰণে ভাবোঁ যে মই এটা কথা কওঁ মোৰ নেক্সট 10 বছৰত অসমৰ পৰা বহুত প্ৰডাকশ্যন লাগে মানুহ নহয় কিন্তু নট পিপল নিজৰ আলু লাগে নিজৰ মাছ লাগে নিজৰ চব্জি লাগে খেতি লাগে খেতি লাগে আচলতে কৃষিয়েই সৃষ্টি কৃষি লাগে সেইটো বিশ্বৰ কোৱা কথা মন্তব্য মই নেতৃত্ব নলওঁ কাৰণ পলিটিক্স নাই প্ৰথম কথা আই এম এ ছ'চিয়েল লেফটিষ্ট মই বিজেপিও নহয় কংগ্ৰেছো নহয় এ জি পিও নহয় আৰু এটা কি নতুন ওলাইছিলে যে কি নাম হা কিবা ফটুৱা পাৰ্টি এটা যে কি নাম কে জে পি অঁ চ' মই সেইবিলাক একো নহয় আমি ছ'চিয়েল লেফটিষ্ট মই মানুহৰ কাৰণে কাম কৰোঁ চ' মই সেইকাৰণে ভাবোঁ যে মই এটা কথা কওঁ মোৰ নেক্সট 10 বছৰত অসমৰ পৰা বহুত প্ৰডাকশ্যন লাগে মানুহ নহয় কিন্তু নট পিপল নিজৰ আলু লাগে নিজৰ মাছ লাগে নিজৰ চব্জি লাগে খেতি লাগে খেতি লাগে আচলতে কৃষিয়েই সৃষ্টি কৃষি লাগে সেইটো বিশ্বৰ কোৱা কথা ফটোৱাই হয় এইটো মূলত কা আন্দোলন কৰিব আছে পাৰ্টি খোলে কাম নাই আৰু এয়া আছিল জুবিন গাৰ্গৰ আজিৰ দিনটোৰ মন্তব্য অসম জাতীয় পৰিষদ সন্দৰ্ভত এনেধৰণৰ মন্তব্য কৰাৰ পিছতে স্বাভাৱিকতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কটন বিশ্ববিদ্যালয়ৰ এটা অনুষ্ঠান আৰু এই অনুষ্ঠানতেই শিল্পীগৰাকীয়ে আজি কৰিলে এই মন্তব্য অসম জাতীয় পৰিষদক এটা ফটুৱা পাৰ্টি বুলি মন্তব্য কৰিলে জুবিন গাৰ্গে